নমস্কাৰ ফ্ৰেণ্ড, আপোনালোকে ইতিমধ্যে গম পাইছে যে ভাৰত চৰকাৰে নতুনকৈ ইণ্ডিয়ান ডিফেন্স ছাৰ্ভিচত 4 বছৰৰ কাৰণে নিযুক্তি দিবলৈ গৈ আছে অগ্নিবীৰ নামেৰে। তিনিওটাৰ বিভাগত ইণ্ডিয়ান আৰ্মি, ইণ্ডিয়ান নেভি, ইণ্ডিয়ান এয়াৰফৰ্চ, তিনিওটাৰ বিভাগত অগ্নিবীৰ যি 4 বছৰৰ কাৰণে ছাৰ্ভিচ আগবঢ়াব লাগিব, যি 17.5 পৰা 21 বছৰৰ ভিতৰত যিসকল কেণ্ডিডেটছ তেওঁলোকে এপ্লাই কৰিব পাৰিব। এই অগ্নিবীৰ বিষয়ে মই নকওঁ, আপোনালোকে বহুতে গম পাইছে অগ্নিবীৰ কি হয়, ভাৰত চৰকাৰে অগ্নিবীৰ কিয় নাম দিছে, ইতিমধ্যে নিউজ ভাইৰেল হৈ আছে। সেই অগ্নিবীৰৰ এটা এডভাৰ্টাইজমেণ্ট আহিছে ইণ্ডিয়ান এয়াৰফৰ্চ, যি জুন মাহৰ 24 তাৰিখ অহাকালিলৈ পৰা এই অনলাইন আবেদন প্ৰক্ৰিয়া আৰম্ভ হ'ব আৰু এই অনলাইন আবেদন 5 জুলাইলৈকে চলি থাকিব। আৰু এই ইণ্ডিয়ান এয়াৰফৰ্চৰ আপোনালোকৰ এক্সাম হ'ব 24 জুলাই এক্সাম হ'ব। ইয়াত মই আপোনালোকক ডিটেইলছ এডভাৰ্টাইজমেণ্টটোৰ বিষয়ে জনাম, চ' ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাই থাকিব। এই এডভাৰ্টাইজমেণ্টটো আপোনালোকে দেখা পাইছে ভাৰতীয় বায়ুসেনা, ইণ্ডিয়ান এয়াৰফৰ্চ। এই এডভাৰ্টাইজমেণ্টটো আপোনালোকৰ অনলাইন আবেদন চলিব, মই ইয়াত আপোনালোকক ভালদৰে দেখাই দিব বিচাৰিছোঁ। এই অনলাইন আবেদন চলিব, এইটো আপোনালোকে ইয়াত দেখিছে। অনলাইন ৰেজিষ্ট্ৰেশ্যন আৰম্ভ হ'ব 24 জুনৰ পৰা 25 জুলাইলৈকে আৰু ইয়াৰ অনলাইন এক্সাম হ'ব 24 জুলাই। ইয়াৰ পিছত আপোনালোকক মই দেখাম আপোনালোকৰ ইয়াত কিছুমান ডকুমেণ্টছ দৰকাৰ হৈছে যেতিয়া আপোনালোকে অনলাইন আবেদন কৰিব। এই অনলাইন আবেদন কৰিব সময়ত কিছুমান ডকুমেণ্টছ দৰকাৰ হ'ব আৰু এই ডকুমেণ্টছবিলাক কি কি আপোনালোকক মই দেখাব বিচাৰিছোঁ। ক্লাছ 10 মেট্ৰিকুলেশ্যন পাছিং চাৰ্টিফিকেট দৰকাৰ হ'ব, ক্লাছ 12 বা ইণ্টাৰমিডিয়েট বা ইকুইভেলেণ্ট হ'ব লাগিব আপোনালোকৰ মাৰ্কশ্বিট দৰকাৰ হ'ব। যদি আপোনালোকৰ 3 ইয়েৰ ডিপ্ল'মা আছে, 3 ইয়েৰ্ছ ডিপ্ল'মাৰ যি আপোনালোকৰ পলিটেকনিক বুলি কোৱা হয়, সেই ডিপ্ল'মাৰ আপোনালোকৰ থাকিলে হ'ব। এতিয়া 3 ইয়েৰ ইঞ্জিনিয়াৰিং ডিপ্ল'মা ফাইনেল ইয়াৰ মাৰ্কশ্বিট, ফাইনেল ইয়েৰ মাৰ্কশ্বিট থাকিব লাগিব আপোনালোকৰ, ক্লাছ লিখিব লাগিব আপোনাৰ 2 ইয়েৰ্ছ ভকেচনেল কোৰ্চৰ যি মাৰ্কশ্বিট থাকিব লাগিব আপোনাৰ হাতত। যিসকলৰ নন ভকেচনেল, ভকেচনেল নহয় তেওঁলোকৰ ছাবজেক্ট ইংলিছ, ফিজিক্স, মেথামেটিক্স থাকিব লাগিব। দেখিছে আপোনালোকে ইয়াত ভালদৰে। ইয়াৰ পিছত আপোনালোকে ইয়াত চাব পাৰে আপোনালোকৰ কি কি দৰকাৰ হ'ব। পাছপৰ্ট ৰিচেণ্ট যিটো আপোনালোকৰ পাছপৰ্ট চাইজৰ ফটো লাগিব, যিটো 10 KB আৰু 20 KB ভিতৰত হ'ব লাগিব। আপোনালোকৰ থাম, লেফ্ট থাম, বাঁহাতৰ বুঢ়া আঙুলি, এটা যিটো টিপ চহী বুলি কোৱা হয় তাৰ ফটো একপি লাগিব, 10 KB টু 50 KB ভিতৰত হ'ব লাগিব। কেণ্ডিডেট ছিগনেচাৰ থাকিব লাগিব 10 KB 50 KB ভিতৰত। আৰু পেৰেণ্টছ যদি 18 বছৰতকৈ কম হয়, যিবিলাক কেণ্ডিডেটছ 18 বছৰতকৈ কম হয়, তেওঁলোকৰ মা দেউতাৰ বা গাৰ্জেনৰ ছিগনেচাৰ দৰকাৰ হ'ব, আপলোড কৰিব লাগিব। ফিজ 250 টকাকৈ ল'ব আপোনালোকৰ, যিটো অনলাইন আপোনালোকে ডেবিট কাৰ্ড, ক্ৰেডিট কাৰ্ড, ইণ্টাৰনেট বেংকিঙৰ দ্বাৰা আপোনালোকে পে'মেণ্ট কৰিব পাৰিব। যিসকলে আপোনালোকে অফলাইন কৰিব বিচাৰিছে তেওঁলোকে চালান কাটিব লাগিব, এক্সিছ বেংক, এনি এক্সিছ বেংক অফলাইন চালান কাটি কিন্তু অফলাইন আপোনালোকে পে'মেণ্ট কৰিব পাৰিব। আৰু কেণ্ডিডেটছবিলাকৰ এটা ইমেইল আইডি থাকিব লাগিব, ইয়াত ধুনীয়াকৈ লিখিছে ইমেইল আইডি, ঠিক আছে, আপোনালোকৰ ইমেইল আইডি এটা থাকিব লাগিব, প্লাছ আপোনালোকৰ মোবাইল নাম্বাৰ লাগিব ৰেজিষ্ট্ৰেশ্যনৰ সময়ত। আধাৰ কাৰ্ড দৰকাৰ হ'ব আপোনালোকৰ লগত, আধাৰ কাৰ্ড লগত লৈ যাব। কেণ্ডিডেটছবিলাক আনমেৰিড হ'ব লাগিব, বিয়া পতা হ'ব নালাগিব। নেপালৰ কেণ্ডিডেটছবিলাকো ইয়াতো এপ্লাই কৰিব পাৰিব, নেপালৰ ইয়াত লিখিছে নেপালৰ কেণ্ডিডেটছবিলাকো এইটো এপ্লাই কৰিব পাৰিব। আৰু ইয়াত লিখিছে আপোনালোকে এলিজিবিলিটি ক্ৰাইটেৰিয়াত আপোনালোকে কেতিয়া কোন কোন চনৰ পৰা কোন চনৰ ভিতৰত হ'ব লাগিব, যিহেতু এইটো 17.5 পৰা 21 বছৰৰ ভিতৰত হয়। আপোনালোকৰ দেখিছে 29 ডিচেম্বৰ 1999 পৰা আৰম্ভ কৰি 29 জুন 2005ৰ ভিতৰত হ'ব লাগিব। এডুকেশ্যনেল কোৱালিফিকেশ্যন আপোনালোকৰ থাকিব লাগিব, যিহেতু এইটো ইণ্ডিয়ান এয়াৰফৰ্চ হয়। কেণ্ডিডেটছ ক্লাছ 12 পাছ হ'ব লাগিব, প্লাছ মেথামেটিক্স, ফিজিক্স, ইংলিছ থাকিব লাগিব, চ' ছায়েন্স কেণ্ডিডেটছবিলাকৰ কাৰণে ছায়েন্স ছাবজেক্ট, প্লাছ আপোনাৰ 50% থাকিব লাগিব এগ্ৰিগেট, 50% থাকিব লাগিব, প্লাছ আপোনাৰ 50% ইংলিছত থাকিব লাগিব। 3 ইয়েৰ ডিপ্ল'মা কৰিলেও হ'ব, যি পলিটেকনিক বুলি কোৱা হয়, মেকানিকেল, ইলেক্ট্ৰিকেল, ইলেক্ট্ৰনিক্স, অট'মোবাইল, কম্পিউটাৰ ছায়েন্স, ইনষ্ট্ৰুমেণ্টেশ্যন টেকন'লজি, ইনফৰ্মেশ্যন টেকন'লজি আপোনালোকৰ গভৰ্ণমেণ্ট ৰিকগনাইজ ইনষ্টিটিউটৰ পৰা কৰিব লাগিব, ইয়াতো আপোনালোকৰ 50% থাকিব লাগিব, 50% থাকিব লাগিব, প্লাছ আপোনালোকৰ যি ইংলিছ, ইংলিছ ছাবজেক্টৰ আপোনালোকৰ 50% থাকিব লাগিব ইয়াত লিখিছে আপোনালোকৰ 50% ইন ইংলিছ দেখা পাইছে। নেক্সট ভকেচনেল কোৰ্চ আপোনালোকৰ থাকিব লাগিব 50%, প্লাছ যিসকলৰ নাই ফিজিক্স, মেথছ থকাৰ কম্পালচৰি।
other than science subject jikol science subject nai tenan loge telok class 12 pass hobo laibo plus apnalokor 50% thakibo laibo aro 50% english subject thakibo laibo apnalokor ji medical standard ki ki hobo lage height to hobo laibo 152.5 cm hobo laibo 152.5 cm hobo le bitor hobo laibo chest apnalok 5 cm hobo laibo jodi bohalai phulai dia hoy height to apnalokor weight jitu height hobo aro boyok onujari height to ki ko weight to ujon to apnalok lua hobo ya lise apnalok tattoo thalibo nalaiyo plus jodi tattoo thake kono traditional hobo laiyo dek side thake balio traditional buji paise apnalok kichon jati kichon tattoo thake tenok like se pora hobo kintu hobol tattoo yar accept koran hobo ya apnalok jitu training dibo general jitu air force training hoy ten dhoron training e apnalok dia hobo আপনাৰ এবছৰ 30 দিন ছুটি পাব যদি আপোনাৰ বেমাৰ হয় বেমাৰ অনুযায়ী আপোনাক এক্সট্ৰা লিভ দিয়া হ'ব আপোনালোকৰ ইয়াত দমা পাতি ইয়াত ধুনীয়াকে লিখিছে আপোনাক প্ৰথম বছৰ আপোনাক 30000 কৈ দমা পাব আৰু আপোনাক হাতত পৰিব 21000 প্ৰতি মাহে 9000 আপোনাক এটা কোৰপাস ফাণ্ড বুলি তাত আপোনাক ইনভেষ্ট কৰিব লাগিব ইনভেষ্ট কৰি দিব সকলোৱে আৰু সকলোৱে হমানে আপোনাক যেটো 9000 ইনভেষ্ট কৰিব আৰু 9000 টকা সকলোৱে আপোনাক ইনভেষ্ট কৰি দিব মানে টোটেল 18000 টকা ইনভেষ্ট হৈ যাব প্রতি মাহে সেকেন্ড ইয়ার আপোনাক 33000 জমা পাব টোটেল আপোনাক হাতত ইন হ্যান্ড পৰিব 23100 টকা বাকি 9900 টকা আপোনাক সব কোপাস ফাণ্ডত জমা হ'ব 30% বাকি 9900 গভর্নমেন্টে আপোনাক জমা কৰি দিব থার্ড ইয়ার আপোনাক 36500 আপোনাক টোটেল জমা পাব 25550 টকা আপোনাক ইন হ্যান্ড পাব 10950 টকা আপোনালোকৰ কোপাস ফাণ্ডত যাব আৰু 10950 টকা আপোনালোকৰ একাউণ্টত পাই দিব সকারে সৰুত বছৰটো আপোনালোকৰ 40000 জমা পাব 28000 ইন হ্যান্ড পাব 12000 কোপাস ফাণ্ডত যাব আৰু 12000 সকারে পাই দিব টোটেল আপোনালোকৰ 4 বছৰ জি কৰিব আপোনালোকৰ এই কোপাস ফাণ্ডত আপোনালোকৰ 5,02,000 টকা কোপাস ফাণ্ডত জমা হ'ব আৰু সকারে 5,02,000 টকা আপোনালোকৰ ঘূৰাই দিব এপ্ৰক্সিমেটলি গুটে 4 বছৰ আপোনাৰ 10,04,000 টকা আপোনালোকৰ গুড খাব প্লাস দমাতে এক্সট্রা দমাৰ ফকা উপৰি আপোনালোকৰ 10,04,000 টকা আপোনালোকৰ গুড খাব যেটো পেকেজ সেভা নিদি পেকেজত আপোনালোকৰ গুড খাব আপোনালোকৰ অনলাইন টেস্ট হ'ব এটো আৰু সায়েন্স সাবজেক্ট 30 মিনিট ইংলিছ ফিজিক্স ম্যাথমেটিক্স 30 মিনিট দিয়া হ'ব আদাৰ দেন সায়েন্স সাবজেক্ট 45 মিনিট দিয়া হ'ব দেখিছে আপোনালোকৰ ইয়াৰ আহিব ইংলিছ আহিব প্লাস রিজনিং জেনারেল ম্যাথস আহিব Science subjects and other than science subject 485 minutes so hobo yeah this is about english physics mathematics reasoning aro general awareness apnalok ahibo apnalok jila questions ahibo apnalok jodi bhul kore 0.25 marks or kati dibo dida hoi jabo aro apnaloke online jodi phase 1 hobo phase 1 apnalok etu website at goi apnalok online abedan koribo paribo aha kali pora etu online abedan hobo 24 june pora 5 july bitor जो सोजी सकले इंडियन एयरफोर्स एग्जाम बुली भाविसे तेनर कारणे तो होनाली बुझु बुली कबा लागिव तेनके एतो ऑनलाइन आवेदन करिवो पारिवो फेस 1 सेक होआ पिसत आपनलके फेस 2 कारणे जाबो लागिव तार पिसत आपनलक एटा शॉर्टलिस्ट करिवो शॉर्टलिस्ट करनते आपनलके लबत एखन एडमिट कार्ड दिबो एडमिट कार्ड आपनलके डाउनलोड करिलो जाबो लागिव लबते आपनलक जिखन ऑनलाइन फॉर्म फिला करिसिले फॉर्म फिलाबर एटा कॉपी लइ जाबो लागिव লগত আপোনালোকৰ পেঞ্চিল ইৰেজাৰ যি লগত ব্লু ব্লেক বল পেন লগত লৈ যাব লাগিব আৰু 8 কপি আন এটেষ্টেড পাছপৰ্ট চাইজ ফটো কাপি 8 কপি আপোনালোকৰ এটেষ্ট নকৰাকৈ ফটো লৈ যাব লাগিব যিটো অনলাইন ৰেজিষ্ট্ৰেশ্যন সময় যি কপি ফটো দিছিলে সেই কপি ফটো আপোনালোকৰ লগত লৈ যাব লাগিব প্লাছ লিখিছে অৰিজিনেল এণ্ড ফল চেল্ফ এটেষ্টেড ফটো উইথ অৰিজিনেল আৰু চাই কপি চেল্ফ এটেষ্টেড নিজে চহী কৰা আপোনালোকৰ মেট্ৰিক পাছ কৰা মেট্ৰিকৰ যি ডকুমেণ্টছ লৈ যাব লাগিব তাত আপোনালোকৰ ফাদাৰ্ছ নেম ক্যান্ডিডেটস নেম আৰু ডেট অফ বার্থ চেক কৰিব আৰু লগত লৈ যাবলৈ কৈছে লৈ যাবলৈ কৈছে আপোনালোকে ইয়াত দেখা পাইছে অৰিজিনেল এণ্ড ফল চেল্ফ এটেষ্টেড ফটো কপিজ অফ মেট্ৰিকুলেশ্যন মাৰ্কশ্বীট মানে মেট্ৰিকৰ যি চাৰি কপি আপোনালোকৰ অৰিজিনেল প্লাছ চেল্ফ এটেষ্টেড ফটো কপি আপোনাৰ যাক ছবি চেল্ফ এটেষ্টেড লৈ যাব লাগিব আৰু যিখন ক্লাছ 12ৰ চাৰ্টিফিকেট সেই চাইল্ড চাৰ্টিফিকেটখন অৰিজিনেল লৈ যাব লাগিব লগতে চাৰি কপি ফটো ষ্টেপ আপোনালোকৰ জেৰক্স কপি নিজে চহী কৰি পিনি লৈ যাব লাগিব
আপোনাৰ যেটো ফিজিক্যাল ফিটনেস টেস্ট হ'ব বা আপোনাৰ 16 মিটাৰ দৌৰিব লাগিব 6 মিনিট 30 সেকেন্ডত দৌৰিব লাগিব আৰু 10 আট পুছ আপ মাৰিব লাগিব 10 আট সিট আপ মাৰিব লাগিব আৰু 20 স্কোৱাট মাৰিব লাগিব জিৰো টাইম দিব টাইমৰ ভিতৰত আপোনালোকে মাৰিব লাগিব আৰু লগত কেন্ডিডেট লাগে নিজৰ কা সুবিধা অনুযায়ী নিজৰ স্পৰ্ট শ্বু গ্লাস আপোনালোকৰ যদি ট্ৰেক শ্বু ট্ৰেক পেন আপোনালোকে লৈ যাব লাগিব আৰু এইটো কেনেকৈ এপ্লাই কৰিব লাগিব ইয়াত ধুনীয়াকৈ দিয়া আছে মই আগতেও কৈছোঁ যে 24 জুন অহা কালিৰ পৰা এইটো আৰম্ভ হ'ব 5 জুলাইৰ ভিতৰত আৰু এইটো ৱেবছাইট আছে ৱেবছাইটত আপোনালোকে অনলাইন আবেদন কৰিব পাৰিব মই ইয়াৰ প্ৰচেছটো কিদৰে অনলাইন আবেদন কৰিব পাৰি যিহেতু অহা কালিৰ পৰা আৰম্ভ হ'ব মই আপোনালোকক আৰু এটা ভিডিঅ'ত ডিটেইলছ দেখাই দিম যদি আপোনালোকৰ কিবা কনফিউজন থাকে মোক কমেণ্ট কৰি জনাব আৰু ভিডিঅ'টো আজি ইমানেই আছিল থেংক ইউ